আব কি বার পাঁচবিবার আকৌ এবাৰ মুম্বাইৰ জয় জয়কাৰ। পাঁচ উইকেটত জিকিলে পঞ্চম খিতাপ, IPL ট্ৰফিত চুম্বন সূৰ্যকুমাৰৰ। ত্ৰয়োদশ সংস্কৰণ IPLৰ চেম্পিয়ন মুম্বাই ইণ্ডিয়ানছ, সফল সমাপ্তি IPL 2020ৰ। সলনি হৈছে বছৰ, কিন্তু একেই আছে মুম্বাইৰ বিজয়ৰ ধাৰা। টাইটেল ডিফেণ্ড মুম্বাই ইণ্ডিয়ানছৰ, ক্ৰমাগত দ্বিতীয়বাৰৰ বাবে চেম্পিয়ন ৰোহিত শৰ্মা নেতৃত্বাধীন মুম্বাই ইণ্ডিয়ানছ, ফাইনেলত পাঁচ উইকেটত পৰাস্ত শ্ৰেয়াছ আয়াৰৰ দিল্লী কেপিটেলছ। প্ৰথমে টছত জিকি দিল্লীয়ে বেটিং কৰিছিল যদিও সংগ্ৰহ কৰে মাত্ৰ 156 ৰাণ। প্ৰত্যুত্তৰত টেবুল টপাৰ মুম্বাইয়ে 19 অভাৰতে 5টা উইকেটত বিজয় সাব্যস্ত কৰে। বিধ্বংসী বলিং, বিস্ফোৰক বেটিং, ৰোহিতৰ নিখুঁত কেপ্টেইনশ্বিপ, পঞ্চমবাৰৰ বাবে IPLৰ চেম্পিয়ন মুম্বাই ইণ্ডিয়ানছ। ক্ৰমাগত 8টা সংস্কৰণত 5বাৰকৈ বিজয়ৰ মুকুট ৰোহিতৰ মুম্বাইৰ হীৰত। 2010 চনত প্ৰথমবাৰ ফাইনেলত প্ৰৱেশ কৰিছিল যদিও ব্যৰ্থ হৈছিল খিতাপ লাভ কৰিবলৈ। কিন্তু 2013 চনৰ মিড ছিজনত ৰোহিতক কেপ্টেইনশ্বিপ দিয়াৰ পাছৰে পৰা সলনি হ'ল মুম্বাইৰ ভাগ্যৰ দুৱাৰ। 2013, 2015, 2017, 2019 আৰু 2020ৰ IPLৰ চেম্পিয়ন মুম্বাই পল্টন। প্ৰতি বছৰৰ দৰে এইবাৰো মুম্বাই ইণ্ডিয়ানছৰ চেম্পিয়ন হোৱাৰ আঁৰৰ অন্যতম কাৰণ আছিল যুৱ ভাৰতীয় ক্ৰিকেটাৰৰ দমনীয় প্ৰদৰ্শন। সূৰ্যকুমাৰ যাদৱ, ঈশান কিষণ, ৰাহুল চাহাৰ, কুণাল পাণ্ডিয়াৰ ঈৰ্ষণীয় প্ৰদৰ্শন, দলৰ প্ৰয়োজন আৰু গুৰুত্বপূৰ্ণ সময়ত উৎকৃষ্ট প্ৰদৰ্শন আগবঢ়াইছিল হাৰ্দিক পাণ্ডিয়া, ডিকক আৰু কাইৰণ পোলাৰ্ডকে আদি কৰি প্ৰতিজন ক্ৰিকেটাৰে। টেণ্ট বোল্ট, ৰাহুল, বুমৰাহ, ৰোহিতৰ দুৰ্দান্ত প্ৰদৰ্শন। লক্ষণীয়ভাৱে IPL 2020ত ঈৰ্ষণীয় প্ৰদৰ্শন আগবঢ়াইছে বহু উদীয়মান ভাৰতীয় ক্ৰিকেটাৰে। IPLৰ ত্ৰয়োদশ সংস্কৰণৰ ইমাৰ্জিং প্লেয়াৰ হিচাপে বিবেচিত হয় RCBৰ দেৱদূত পাৰ্ডিকল। সৰ্বাধিক 670 ৰাণ সংগ্ৰহেৰে KL ৰাহুলৰ শিৰত অৰেঞ্জ কেপ। সৰ্বাধিক 30টা উইকেট দখলেৰে কাগিছ ৰাবাদাৰ শিৰত পাৰ্পল কেপ। আনহাতে সৰ্বাধিক 6 কোবাই মুম্বাই ইণ্ডিয়ানছৰ ঈশান কিষণে। 2টা শতকৰে সৰ্বাধিক শতক সংগ্ৰহ কৰে শিখৰ ধাৱনে। 5টা অৰ্ধশতকৰে সৰ্বাধিক অৰ্ধশতক সংগ্ৰহ কৰে এবি ডি ভিলিয়াৰ্ছ, দেৱদূত পাৰ্ডিকল আৰু KL ৰাহুলে। কৰোনাৰ ভয়াৱহতাৰ বাবে পোন প্ৰথমবাৰৰ বাবে ডুবাইত অনুষ্ঠিত হৈছিল এই বৰ্ষৰ IPL। বায়ো ছিকিউৰ বাবলৰ মাজত কোভিড প্ৰটকল পালনেৰে অনুষ্ঠিত হৈছিল বিশ্বৰ সৰ্ববৃহৎ T20 লীগ। পঞ্চমবাৰৰ বাবে মুম্বাই ইণ্ডিয়ানছে ট্ৰফি হাতত লোৱাৰ লগে লগে কঠিন সময়ৰ প্ৰত্যাহ্বানতো সফল সমাপ্তি পৰে ত্ৰয়োদশ সংস্কৰণৰ IPL। স্পৰ্টছ ডেস্ক, ঈশান নিউজ।